একো আমি এতিয়ালৈকে খবৰ পোৱা নাই। আজি আমি বহুত অধীৰ আগ্ৰহেৰে বাট চাই আছিলোঁ যে আজি 9 তাৰিখৰ আগত তেওঁলোকে আমাৰ মানুহ মুকলি কৰি দিব। ডেডলাইন 16 ফেব্ৰুৱাৰী। যদি নেমানে তেতিয়া তাৰ কাৰণে বিহাৰৰ যিজন মানে ভুক্তভোগী হব, তেতিয়াহ'লে বা এতিয়া আমাৰ যিমান আছে ভৱিষ্যতলৈ যদি কিবা হয় বা আৰ্মি যদি কিবা কিবি কৰিবলৈ বিচাৰে তেতিয়া প্ৰথম ভিক্টিম বিহাৰজনে হব। এই কথাটো একেবাৰে খোলাকে কৈছে। কুইপৰ অপহৃত দুই বিষয়া শিৱসাগৰৰ প্ৰণৱ কুমাৰ গগৈ আৰু বিহাৰৰ ৰাম কুমাৰৰ মুক্তিৰ বাবে আলফাই বান্ধি দিয়া অন্তিম তাৰিখ আজি 16 ফেব্ৰুৱাৰী। এই দুয়োগৰাকী বিষয়াৰ মুক্তিৰ বিনিময়ত আলফাই কুইপৰ পৰা দাবী কৰিছিল 20 কোটি টকা আৰু 16 ফেব্ৰুৱাৰীলৈকে মুক্তিপণ আদায় নিদিলে চৰম শাস্তিৰ সন্মুখীন হব বুলি সকিয়নি দিছিল পৰেশ বৰুৱাই। বিহাৰৰ যিজন মানে ভুক্তভোগী হব তেতিয়াহ'লে বা এতিয়া আমাৰ যিমান আছে ভৱিষ্যতলৈ যদি কিবা হয় বা আৰ্মি যদি কিবা কিবি কৰিবলৈ বিচাৰে তেতিয়া প্ৰথম ভিক্টিম বিহাৰজনে হব। এই কথাটো একেবাৰে খোলাকে কৈছে। আৰু পৰেশ বৰুৱাৰ সকিয়নিয়ে স্বাভাৱিকতে শংকিত কৰি তুলিছিল প্ৰণৱ কুমাৰ গগৈ আৰু ৰাম কুমাৰৰ পৰিয়ালক। বিগত 2 মাহে এনেদৰে কান্দি কাটি ব্যাকুল হৈছে শিৱসাগৰৰ প্ৰণৱ কুমাৰ গগৈৰ পৰিয়াল। দেওবাৰে পৰেশ বৰুৱাৰ জেৰাইগাঁওস্থিত বাসগৃহলৈ গৈ আলফা সেনাধ্যক্ষৰ জ্যেষ্ঠ ভাতৃগৰাকীক তামোল পাণ দি সেৱা জনাই প্ৰণৱ কুমাৰ গগৈ আৰু ৰাম কুমাৰৰ পৰিয়ালে প্ৰাণ ভিক্ষা বিচাৰিছিল দুয়োজনৰে। কিন্তু হৃদয় গলা নাই পৰেশ বৰুৱাৰ। পৰেশ বৰুৱা ডাঙৰে বুলি কাটৰ আহ্বান জনাইছোঁ যে মানৱীয়তাৰ খাতিৰত আমাৰ মোৰ স্বামী আৰু ৰাম কুমাৰ দেৱক যাতে সোনকালে অতি সোনকালে যাতে মুকলি কৰি দিয়ে, তেওঁ যাতে আমাৰ পৰিয়ালৰ মুকলি আৰু ল'ৰা ছোৱালী মুকলি এবাৰ অন্তত চাওক। যোৱা 20 ডিচেম্বৰত অৰুণাচল প্ৰদেশৰ ডাইমৰ পৰা কুইপৰ এই দুই বিষয়াক অপহৰণ কৰিছিল আলফা স্বাধীন আৰু NSCNৰ সদস্যই। আজি চূড়ান্ত সময়সীমা উকলি যোৱাৰ পিছত কি সিদ্ধান্ত ল'ব পৰেশ বৰুৱাই? একো আমি এতিয়ালৈকে খবৰ পোৱা নাই। আজি আমি বহুত অধীৰ আগ্ৰহেৰে বাট চাই আছিলোঁ যে আজি 9 তাৰিখৰ আগত তেওঁলোকে আমাৰ মানুহ মুকলি কৰি দিব, কিন্তু আজিলৈকে মুকলি হৈ আহিব নোৱাৰিলে। মই অসম চৰকাৰ কুইপৰ কোম্পানীৰ লগত যোগাযোগ কৰিছোঁ আৰু অইলৰ কৰ্তৃপক্ষকো মই এই বিষয়ে অৱগত কৰিছিলোঁ, কিন্তু তেওঁলোকে এতিয়ালৈকে কি কৰিছে আমি একো গম পোৱা নাই। মই এতিয়া সকলোকে বিনম্ৰ অনুৰোধ, তেওঁলোকে যাতে আমাৰ পৰিয়ালটো মুকলি চাই বিপদলৈ বিপদৰ পৰা আমাক উদ্ধাৰ কৰে। মই মাননীয় পৰেশ কুকেন্দ্ৰ মই এই অনুৰোধ, এই নিৰ্দোষী নিৰপৰাধী মানুহকেইজন যাতে সোনকালে মুকলি কৰি দিয়ে। তেওঁলোকৰ সংঘাত আমাৰ লগত নহয়, তেওঁলোকৰ সংঘাত বহিৰাগত কোম্পানীৰ লগত। এইভাবে অতি সোনকালে তেওঁ যেন আমাৰ মোৰ স্বামী বেগ আৰু ৰাম কুমাৰ দেৱক সোনকালে মুকলি কৰি দিয়ে কাটৰ প্ৰাৰ্থনা জনাইছো তেওঁলৈ মই। কান্দি কাটি ব্যাকুল প্ৰণৱ কুমাৰ গগৈৰ বৃদ্ধ পিতৃ মাতৃৰ লগতে তেওঁৰ পত্নী আৰু সন্তান। পুনৰ কৰিলে হাত জোৰ। কিন্তু আপোনালোকে কি ধৰণে কি পালন কৰিছে আমি জানিবলৈ পোৱালে অলপমান সুখী হ'লোহেঁতেন, কিন্তু এতিয়ালৈকে একো নাই জনা, গতিকে গোটেই ঘৰখন আমাৰ মৰা নিচিনা হৈ আছে। কি কৰিছে কি নাই কৰা আপোনালোকেতো অন্ত অলপমান আমাৰ আমালৈ হেৰি কৰি এই বৃদ্ধ 80-90 বছৰীয়া প্ৰীতি মাতিলে চাই আৰু ল'ৰা ছোৱালীলে চাই মুক্তি দিব লাগিছিল। প্ৰণৱ কুমাৰ গগৈৰ অপহৰণৰ পিছৰে পৰাই সজাগত হৈছে তেওঁৰ বৃদ্ধ পিতৃ মাতৃ। কিন্তু আজিৰ চূড়ান্ত সময়সীমা উকলি যোৱাৰ পিছত কুইপৰ যদি মুক্তিপণ আদায় নিদিয়ে তেনেহ'লে আলফা সেনাধ্যক্ষই প্ৰণৱ কুমাৰ গগৈ আৰু বিহাৰৰ ৰাম কুমাৰৰ বিৰুদ্ধে চৰম সিদ্ধান্ত গ্ৰহণ কৰিব নেকি? কেমেৰা পাৰ্চন হিমাংশুৰ সৈতে শিৱসাগৰৰ পৰা অতনু বৰাৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।